মত বিনিময় হল, কিন্তু মত নিমিলিল। ডক্টর হীরেণ গোহাঁই মত নগলিল। মত বিনিময় হল, সকলো কথাত আমাৰ মতৰ মানে নঘটিল। নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ প্ৰবল প্ৰতিবাদ চলি থকাৰ সময়তে সকলোকে আচৰিত কৰি মুখ্যমন্ত্ৰী সোণোৱাল উপস্থিত হ'ল চিন্তাবিদ ডক্টৰ হীৰেণ গোহাঁইৰ ঘৰত। পিছে নিৰ্বাচনৰ পূৰ্বে সংবাদমেল পাতি বিজেপিক ভোট নিদিবলৈ আহ্বান জনোৱা ডক্টৰ হীৰেণ গোহাঁইক পতিয়ন নিয়াব নোৱাৰিলে মুখ্যমন্ত্ৰী সোণোৱালে। পাকে প্ৰকাৰে নাগৰিকত্ব সংশোধনী বিধেয়কক লৈও ডক্টৰ হীৰেণ গোহাঁইৰ সন্মতি আদায়ৰ চেষ্টা চলাইছিল যদিও বিমুখ হ'ল সোণোৱাল। ষ্টেণ্ড হৈছে যে বিধেয়কখন তেওঁলোকে তাৰ বিপৰীত ধৰণৰ কথা কোৱা নাই। তেওঁলোকে বৰঞ্চ মানে আমাৰ পৰা কিছু কনচেচন আদায় কৰিবলৈ বিচাৰিলে, এইটো মই নিদিওঁ। বাংলাদেশত থকা কোচ ৰাজবংশীখিনি ঘূৰি অহাটো নিবিচাৰে নেকি সোধা হৈছিল গোহাঁই। সন্মতি নিদিলে গোহাঁয়ে। কোচ ৰাজবংশীৰ কথা উলিয়াইছে আৰু কৈছে যে তেওঁলোকক কেনেকুৱা মানুহৰ সংখ্যা বাঢ়িব লাগে, সেইটোও মই মানে তাকলৈ তৰ্ক কৰিলোঁ। তাকো মই প্ৰতিবাদ কৰিলোঁ, এইটো তেওঁলোকে তেনেকৈ ধৰি লোৱা উচিত নহ'ব। অৰ্থাৎ তেওঁলোকে মানে বাংলাদেশী হিন্দুৰ সমস্যাটো তেওঁলোকে স্বীকাৰ কৰিব মানে স্পষ্টকৈ কোৱা নাই, স্বীকাৰ কৰিব খোজাৰ যেন নালাগিল। ডক্টৰ হীৰেণ গোহাঁইৰ বাসগৃহত প্ৰায় ডেৰ ঘণ্টাজোৰা বৈঠকৰ পিছত বিশিষ্ট সাংবাদিক কনক সেন ডেকাৰ বাসগৃহলৈ গ'ল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। চৰকাৰে যি যি আঁচনি ল'ব খুজিছে সেইবিলাক আৰু এইবিলাকৰ ক্ষেত্ৰত মোৰ কিবা পৰামৰ্শ আছে নেকি তাকে সুধিছে। কেন্দ্ৰীয় চৰকাৰৰ চাৰিবছৰীয়া আৰু ৰাজ্য চৰকাৰৰ দুবছৰীয়া ৰিপৰ্ট কাৰ্ড লৈ জনসম্পৰ্ক অভিযান আৰম্ভ কৰিছে বিজেপিয়ে। সেই অভিযানৰ অংশ হিচাপে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসক লগত লৈ ডক্টৰ হীৰেণ গোহাঁই আৰু প্ৰবীণ সাংবাদিক কনক সেন ডেকাৰ ঘৰত উপস্থিত হৈছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। গতিকে আজি আমি ডক্টৰ হীৰেণ গোহাঁই ডাঙৰীয়াৰ ওচৰলৈ আহিলোঁ আৰু তেখেতক আমি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত চলা চাৰি বছৰ সফল কাৰ্যকালৰ আমি তেখেতক বিতংভাৱে যি আমাৰ পুস্তিকা আছে তাত সফলতাৰ খাতিয়ান উল্লেখ কৰা পুস্তিকাখন তেখেতৰ হাতত অৰ্পণ কৰিলোঁ আৰু আমিও ৰাজ্য চৰকাৰৰ তৰফৰ পৰা দুবছৰীয়া সফলতাৰ খাতিয়ানখন তেখেতৰ হাতত অৰ্পণ কৰিলোঁ। ৰাজ্যৰ 1,00,000 লোকৰ কাষ চাপিব ৰাজ্যিক বিজেপি। বিজেপিৰ ভিতৰ চৰাত মুখ্যমন্ত্ৰীৰ ডক্টৰ গোহাঁইক সাক্ষাতক লৈ ভিতৰি ভিতৰি অসন্তুষ্টি থাকিলেও একাংশই এই কাৰ্যক মুখ্যমন্ত্ৰীৰ বদান্যতা আখ্যা দিছে। বিষ্ণু শইকীয়াৰ সহযোগত কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সৈতে ৰাজু বৰুৱা, নিউজ 18, অসম, নৰ্থ ইষ্ট।